হয় আজিও অপৰিৱৰ্তিত হৈ আছে খোৱাং অঞ্চলৰ বান পৰিস্থিতি এতিয়াও ঘৰ বাৰী এৰি আশ্ৰয় শিবিৰত পতাবলগীয়া হৈছে কোনোবাই আকৌ ওখ স্থান বা মথাউৰিতে আশ্ৰয় ল'বলগীয়া হৈছে আৰু মই আছোঁ বৰ্তমান চেৰপা খাটি সমীপৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত ৰাষ্ট্ৰীয় ঘাইপথতে এনেধৰণে অস্থায়ী গৃহ গৃহ সাজি এনেধৰণে ৰাইজে থাকিবলগীয়া হৈছে এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে হঠাতে ৰিং বান্ধ ভাঙি যোৱাৰ পিছত কেৱল প্ৰাণ বচাই এই ৰাষ্ট্ৰীয় ঘাইপথতে আশ্ৰয় লৈছিল ৰাইজে কিন্তু হাঁহ কুকুৰা সকলো এৰি থৈ আহিবলগীয়া হ'ল আৰু বৰ্তমান এক অৱৰ্ণনীয় পৰিস্থিতিৰ মাজত থাকিবলগীয়া হৈছে আৰু যিহেতু শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খোৱাং অঞ্চল পৰিভ্ৰমণ কৰে আৰু ইয়াৰ পিছতে তৎপৰতা গ্ৰহণ কৰিছে বিভাগীয় কৰ্তৃপক্ষই আৰু কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে বা চৰকাৰে সা সুবিধা পাইছে অসুবিধা মানে কি আমাৰ গৰু ছাগলী বিলাক এতিয়া গৰু ছাগলী বিলাক মানে কি আছে ইয়াতো বান্ধিব নাই ইয়াতে এৰি দিয়া আছে কিছুমানে বান্ধিছে আৰু আৰু ঘৰৰ বস্তু যোনে যেনেকে পাৰিলে তেনেকে অলপ ৰাখিব পাৰিলে কিন্তু ধান ধান ভঁৰালৰ ধাত কিছুমান তিতি নোৱাৰিলে অৱস্থা হ'ল ৰিংবানটো ভাগি গ'ল এশ নব্বৈ ঘৰক আপুনি তাৰপৰা আকৌ ইফালে নাহৰ পুখুৰীত আছে সেইখিনিও ৰাইজো আকৌ আছে সেইফালে চেনীমাৰীত আছে আমাৰ অকল ৰঙালা বজাৰতে ওৱান নাইনটি ঘৰ আৰু চেনিমাৰীত আছে মেক্সিমাম আপোনাৰ ত্ৰিশ ঘৰ ওচৰত তাৰপৰা নাহৰপুখুৰী আছে পদুমণি গাঁৱত সেইফালে আছে ডুমহুলাত আছে আমাৰ এইটো অঞ্চলৰ মানে এনেধৰণে এতিয়া এক প্ৰকাৰ অৱৰ্ণনীয় পৰিস্থিতিৰ মাজতে কটাবলগীয়া হৈছে এইসকল বানাক্ৰান্তই বাইদেউ কি ক'ব বিচাৰিব কেনেধৰণৰ পৰিস্থিতি আছে অ ঠিক তেনেকে মানে এতিয়া পানী বাঢ়োতে আমাৰ যিমানটো পৰিস্থিতি হৈছে আৰু পানী শুকালেও আমাৰ তেনেকে মানে বহুত বিপদজনকে হ'ব আমাৰ যেনেকে আমি কৃষক মানুহ হয় আমি বহুত অকল খেতিৰ ওপৰতে নিৰ্ভৰ কৰি খাওঁ ঠিক তেনেকৈ মানে আমাৰ যেনেকৈ এতিয়া ইমান কঠীয়া পাৰি থৈছিলোঁ হাল বাই পেনেকৈ ট্ৰেক্টৰ মাৰি পূৰা মাটি মানে ৰুবলগীয়া মাটি তেনেকুৱা মাটি আমি ৰুব নেপালোঁ এতিয়া ওলাই যোৱাৰ পিছতো আমি কঠীয়া নেপাম ৰুবলৈ তেনেকৈ ধান ভঁৰালৰ ওলাব পাৰিলে নাই নোৱাৰিলোঁ বহুত মানুহৰ ভঁৰালৰ ধান মানে আপুনি এতিয়াও যদি আমাৰ ঠাইলৈ যায় চাই ভঁৰালৰ ধান গজালি মেলি আৰু সেইবিলাক দেখিছে নহয় ইয়ালৈ আনি মেলিছেহি ঠিক তেনেকৈ মানে অঁ কিছুমানে ধৰ ছাগলী আনিব নোৱাৰিলে কিছুমানে কুকুৰা গা গৰু গা গৰুখিনি পাৰ কৰিলে বাৰু এতিয়া গাহৰি ধৰক আপুনি গাহৰি প্ৰত্যেক মানুহৰে গাহৰি আছে কিন্তু ৰাস্তাত ফটিছে গৰমৰ পৰা থাকিব পৰা নাই ঠিক তেনেকৈনো সেইটোও বাৰু চৰকাৰে সুবিধা কৰি দিব নোৱাৰে হয় দানা দিছে দানাও দিছে বাৰু যিমান দিব লাগে সিমান দিব নোৱাৰিলেও দিছে সেয়াকৈ খোৱাই মেলি আমি কোনোৰক আছোঁ

চেনীমাৰী আৰু কুকুৰাজান ভগৰাজান বুলি কয় অ সেইটো বনাই দিলে আমাৰ নথৈ সুখী হম এইবছৰ পানী চেক্স বছৰ যে পানী নহ'বতো কোনো কথা নহয় এতিয়া আমি ইমান কঠীয়াও পাৰিছিলো ৰুবলৈ মেলিবলৈ সেইটোও তল গ'ল আমাৰ ভঁৰালৰ ধান আনি উলিয়াব বস্তু গোটাই থাকোতে ভঁৰালৰ ধান উলিয়াবলৈ নাপালো এতিয়া তেতিয়া থাকিলে কালি ধান আনি ইয়াত শুকুৱাইছো অলপ অলপ আছে আৰু পানী কমনো বেছিকে বাঢ়ি গৈহে আছে শুকোৱা নাই বা আৰু কিমান দিন থাকিব লাগিব কোনো অৱস্থা নাই সেইটোৱে আৰু ছাৰ এইফালে অনুৰোধ কৰো আমি বিশ্বকে গুৰুত্বপূৰ্ণ বিষয় কিন্তু পানী এতিয়াও বাঢ়ি গৈ আছে আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ বিচাৰিম এয়া হৈছে অস্থায়ী গৃহ অস্থায়ী গৃহত এনেধৰণে দি এনেধৰণে ইয়াতে দিনে নিশাই কটাবলগীয়া হৈছে আৰু ইয়াতে আহ কণ কণ শিশুৰ পৰা বৃদ্ধলৈকে এনেধৰণে আশ্ৰয় শিবিৰ কটাবলগীয়া হৈছে আৰু নিশ্চয়কৈ পানী শুকোৱাৰ পিছত অৰ্থাৎ বান্ধ শেষ হোৱাৰ পিছতো এক অৱৰ্ণনীয় পৰিস্থিতি হোৱাৰ সম্ভাৱনা যিহেতু বেমাৰ আজাৰৰ পৰা আদি কৰি বিভিন্ন বিষয় আছে সেয়েহে চৰকাৰে এই বিষয়সমূহতো চকু দিয়াৰ প্ৰয়োজন আছে যিয়ে নহওক তৎপৰতা গ্ৰহণ কৰিছে বিভাগীয় কৰ্তৃপক্ষই আৰু আন এটা গুৰুত্বপূৰ্ণপূৰ্ণ বিষয় যে পানী যদি আকৌ বাঢ়ি আহে যিহেতু এতিয়াও উন্মুক্ত হৈ আছে এই যি ৰিং বান্ধ আৰু দুটাকৈ ঠাইত ৰিং বান্ধৰ দুটাকৈ ঠাইত যেতিয়া ভাঙি গৈছে যদি উন্মুক্ত হৈ আছে ৰিং বান্ধ যদি এইফালে পানী সোমায় তেনেহ'লে আহ পুনৰ যদি সোমাই আকৌ এনেধৰণে অঘটন হোৱাৰ আশংকা সেয়া শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষ অথবা চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে এইসকল ৰাইজে